বিগত বছৰ হোৱা বানপানীত বজালীৰ মেধিকুচিত যি ত্ৰাসৰ সৃষ্টি হৈছিল সেয়া সৰ্বজনবিদিত। এই স্থানতেই বৃহৎ অংশ পানীয়ে ৰাজপথ সহায় নিছিল আৰু তাৰপিছত স্থাপন কৰা হৈছে এখন বেলি ব্ৰিজ। আৰু বেলি ব্ৰিজখন ইয়াৰ সৰ্বোচ্চ বহন ক্ষমতা যি নিৰ্মাণৰ পিছত আছিলে 12 টন, কিন্তু তাৰপিছতো ইয়াত চাওক এনেদৰে ডাম্পাৰৰ অবাধ বিচৰণ, বিভিন্ন স্থানৰ পৰা মাটি কাটি এনেদৰে অহা যোৱা কৰে এই ডাম্পাৰবোৰ। আৰু বিশেষভাৱে ইয়াত যি বহন ক্ষমতা, সেই যাতে বহন ক্ষমতা ইয়াত পাৰ হৈ আহিব নোৱাৰে ডাম্পাৰবোৰ বেৰিকেড স্থাপন কৰা হৈছিল আৰু নিশা কোনো দুষ্কৃতিকাৰীয়ে চৌপাশে থকা ইয়াত বেৰিকেড ভাঙি দিছিল আৰু তাৰপিছত এনেদৰে ডাম্পাৰবোৰ এইফালে অহা পৰিলক্ষিত হৈছে। ক'ত যাবা? ক'ত? আনন্দ বজাৰ। কেতিয়াৰ পৰা আহি আছে ইয়াত? আজি আহিলোঁ আমি। আজিয়ে আজি আহিছা? বহুত ডাম্পাৰ আহি থাকে ইয়াতে, আমি ক'ব নোৱাৰোঁ। বহু ডাম্পাৰ ইয়াত আহে আৰু এয়া দেখিবলৈ পাইছে এনেদৰে এই বেলি ব্ৰিজৰ ওপৰেৰে পাৰ হৈ যাব, কিন্তু ইয়াত সৰ্বোচ্চ বহন ক্ষমতা ইয়াত কিমান লিখা আছে আপোনালোকে যদি চাই গম পাব। আৰু ইয়াত নীতিবিৰুদ্ধভাৱে এনেদৰে ডাম্পাৰবোৰ ইয়াত অহা পৰিলক্ষিত হৈছে। এনেদৰে অবাধভাৱে ডাম্পাৰৰ অতপালি ইয়াত ৰোধ কৰাৰ বাবে যেন গড়কাপ্তানী বিভাগ, যি লোক নিৰ্মাণ বিভাগ আছে, তেওঁলোক অপাৰগ। আৰু এয়া চাওক এনেদৰে বেলি ব্ৰিজখনৰ ওপৰেৰে এখনৰ পিছত এখনকৈ ডাম্পাৰ এনেদৰে পাৰ হৈ যোৱা পৰিলক্ষিত হৈছে। ইয়াত আম আদমি পাৰ্টিৰ এগৰাকী নেতা তথা স্থানীয় ৰাইজ মোৰ সৈতে আছে, তেওঁৰ পৰাও জানিবলৈ চেষ্টা কৰিম। সৰ্বোচ্চ বহন ক্ষমতা নেওচি এনেদৰে ডাম্পাৰৰ অবাধ বিচৰণ, দিনে ৰাতি এইফালে ডাম্পাৰ যে আজি আমি এখন লগ পালোঁ, কেনেকুৱা ধৰণে চলি আছে? এইটো কথা বৰ দুৰ্ভাগ্যজনক ঘটনা যে সদায় এই ৰাস্তাটোৰ যিটো বহন ক্ষমতা, এই বহন ক্ষমতাৰ উপৰিও এই ৰাস্তাৰে সদায় ৰাতি অন্ধাৰৰ সুযোগ লৈ ডাম্পাৰ আৰু অভাৰলোডিং গাড়ী আনি অহা যোৱা কৰে। আজি কিছুদিন আগতে মই মৌখিকভাৱে আমাৰ বজালীৰ ADC মহাশয় কোৰ ছাৰক মই জনাইছিলোঁ যে এইটো সম্পৰ্কে, কিন্তু ছাৰে কৈছে যে এইটো তেওঁলোকক অৱগত, কিন্তু এইটো সম্পৰ্কে পদক্ষেপ ল'ম বুলি কৈছিল, কিন্তু বৰ্তমান লোৱা নাই। তাৰে উপৰি আজি কিছুদিন আগতে মই PWD ডিপাৰ্টমেণ্টৰ এক্সিকিউটিভ ইঞ্জিনিয়াৰ মহোদয়ক এই কথাটো অৱগত কৰিছিলোঁ মৌখিকভাৱে যে ছাৰ এনেকুৱা ধৰণৰ ঘটনা, আপোনালোকে বহুত কষ্ট কৰি এই যে আমাৰ এই অঞ্চলৰ মানুহক অহা যোৱা কৰাৰ কাৰণে যিটো বেলি ব্ৰিজখন দিছিল, কিন্তু এইখনৰ যিটো বহন ক্ষমতা তাৰে উপৰি এই ৰাস্তাতে যিটো ধৰণে গাড়ী মটৰ অহা যোৱা কৰে, কিন্তু যদি এই ডাম্পাৰে হওক বহন ক্ষমতাতকৈ অতিৰিক্ত যদি গাড়ী পাৰ হৈ যায় তেতিয়া ইয়াৰ যিটো ম্যাদ, ইয়াৰ ম্যাদটো উকলি যাব, বা এইখন যদি কিবা কাৰণে নষ্ট হৈ যায় তেতিয়া এই অঞ্চলৰ মানুহ, বৃহত্তৰ অঞ্চলৰ মানুহৰ মানে অহা যোৱা কৰাটো বহুত অসুবিধা হ'ব। দুই চাৰে দুয়োফালে দুটা বেৰিকেড আছিলে, লোৱাৰ বেৰিকেড ভাঙি দিছে। এইটো এটা কথা যে এই যি PWD ডিপাৰ্টমেণ্টে যি বেৰিকেড বনাই দিছিল, যে এটা বহন ক্ষমতাৰ মাপকাঠি কৰি এটা যিটো মানে বেৰিকেড বনাই দিছিল, ৰাতিৰ অন্ধকাৰৰ সুযোগ লৈ কোনো দুষ্কৃতিকাৰীয়ে এইবোৰ ভাঙি দিছে, কাৰণ তেওঁলোকৰ নিজৰ ব্যৱসায় মানে লাভান্বিত হোৱাৰ কাৰণে এই বেৰিকেডবিলাক ভাঙি দি আজি মুকলি মনে এই ধৰণে আপোনালোকৰ ডাম্পাৰে হওক মানে বহন ক্ষমতাতকৈ অতিৰিক্ত যান বাহন এদি অহা যোৱা কৰি আছে। এই ব্ৰিজখনলৈ মন কৰক, ইয়াৰ সৌয়ে বাবে দুয়ো কাষে উচ্চতা অনুসৰি যাতে ডাঙৰ গাড়ী এফালেৰে পাৰ হ'ব নোৱাৰে তাৰ বাবে কিন্তু লোৱাৰ বেৰিকেড স্থাপন কৰা হৈছিল, কিন্তু নিশা কোনো দুষ্কৃতিকাৰীয়ে লোৱাৰ বেৰিকেড ভাঙি দিয়ে আৰু তেতিয়াৰে পৰা বিশেষকৈ ডাম্পাৰ যাতে অহা যোৱা কৰাত সুচল কৰিব পাৰে তাৰ বাবে এইখিনি কাম কৰা হৈছিলে। এয়া সন্ধিয়া সময় হৈছে আৰু ৰাতি হ'লে এইফালেৰে অগণন ডাম্পাৰ, বিশেষকৈ মানস ৰাষ্ট্ৰীয় উদ্যানৰ সেই পথৰ পৰা অহা, শালবাৰী অঞ্চলৰ পৰা অহা ডাম্পাৰেৰে এই অবাধ বিচৰণ এইফালেৰে চলা পৰিলক্ষিত হৈছে। কিন্তু যি নীতিবিৰুদ্ধ কাম, ৰাইজৰ যাতায়াতৰ বাবে এখন বেলি ব্ৰিজ স্থাপন কৰা হৈছে, কিন্তু এই ব্ৰিজখনো যদি ভাঙি থাকে তেনেহ'লে কি অৱস্থা হ'ব? ৰাজ্যৰ জনগণৰ বিভাগে সকলো দিছে, চৰকাৰে সকলো দিছে, কিন্তু সকলো দেখিও যেন অসম চৰকাৰৰ লোক নিৰ্মাণ বিভাগ চকু থাকিও ধৃতৰাষ্ট্ৰৰ ভূমিকা তেওঁলোকে লৈছে, সকলো দেখিছে আৰু এনেদৰে কিন্তু অবৈধভাৱে ডাম্পাৰ পাৰ হোৱা পৰিলক্ষিত হৈছে। আমি তথ্যসহ দেখুৱাবলৈ যত্ন কৰিছোঁ NK TV দৰ্শকক। কেমেৰা পাৰ্চন মিলালৰ সৈতে মই ৰাণা ডেকা, NK TV।